This is Sravanti Sharma. আপনারা সকলোৱে মোক বেহাৰবাৰী আউটপোষ্টৰ ইংলিছ মেডাম বুলি জানে সকলোৱে এতিয়া চাই আছে নম্বৰ ওৱান এণ্টাৰটেইনমেণ্ট ইউটিউব চেনেল এছামিজ মিক্সচাৰ চ' প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব এণ্ড ডোণ্ট ফৰগেট টু প্ৰেছ দ্য বেল আইকন বিলো চ' এতিয়া তুমি ক'লাই এতিয়া বহুতো ল'ৰাই হেৰি হৈ গৈছে বহুত প্ৰপ'জ চপ'জ আহি থাকে চ' এতিয়া আহিছোঁ আমি প্ৰেমৰ হেৰিলৈকে চ' চাবন দি আমাৰ ইংলিছ মেমৰ ৰিয়েল লাইফত প্ৰথম প্ৰেম কেতিয়া হৈছিলে প্ৰথম প্ৰেম মোৰ ক্লাছ নাইনৰ লাষ্টৰ ফালে হৈছিলে দেন তাতে মানে কি আৰু এইটো মানে মই প্ৰেম বুলি নকওঁ আৰু এইটো ইনফেচুৱেশ্যন বুলিয়েই ক'ব পাৰি চ' এনেকুৱা মানে কি আৰু কথা পাতিছিলোঁ ভাল লাগিছিল বাই মেছেজ কথা পাতিছিলোঁ সেয়াই আৰু মানে বাট তেনেকুৱা কোনো কমিটমেণ্ট নাছিল আছিল দিল্লীৰ ল'ৰা এজন আছিলে বাট অঁ লং ডিষ্টেঞ্চ আছিলে মানে এনেকুৱা লগ চক পোৱা ধান্দা নাছিলে চ' এনেই কথা পাতিছিলোঁ আৰু বাট তেনেকৈ তেনেকৈ পিছত এদিন ব্ৰেকআপ হৈ গ'ল বাট মানে সেইটো মই ছিৰিয়াছলি একো মানে সিমান গণ্য নকৰোঁ আৰু সেইটো ছিৰিয়াছ নহয় মোৰ মতে মানে ইটছ জাষ্ট ইনফেচুৱেশ্যন এতিয়া ফিল কৰোঁ মানে মই ইমান যেতিয়া মোক সেইটো হৈ গ'ল মানে যেতিয়া উই ব্ৰেক আপ মিউচুৱেলি তেতিয়াও মানে মই সিমান এটা কষ্ট পোৱা নাছিলোঁ যিমান মানে ফিল হয় আৰু মানুহৰ ব্ৰেকআপ হ'লে সেইটোৱে চ' তাৰপিছত এতিয়া আহিছোঁ প্ৰেমৰ সংজ্ঞা কি তোমাৰ হিচাপত প্ৰেম মানে কি কি বুজা তুমি প্ৰেম মানে মোৰ এতিয়া ৰিচেণ্টলি মোৰ এজনৰ লগত মোৰ ব্ৰেকআপ হ'ল চ' ব্ৰেকআপ হ'ল ব্ৰেকআপ মানে কি আৰু মিউচুৱেলি অলপমান ছেপাৰেশ্যন আৰু মানে কি আৰু তেনেকৈ মানে অ'কে চ' প্ৰেম মানে সেইটোৱে মই বুজোঁ মানে প্ৰেম মানে কেয়াৰ ল'ব লাগে এজনে সিজনৰ প্ৰেম মানে মিছা কথা ক'ব নালাগে মিছা ফাঁকি দি পেলাই তুমি যদি তাইক ইমপ্ৰেছো কৰিব খোজা বা তেওঁক ইমপ্ৰেছ কৰিব খোজা তেতিয়া কিন্তু লাভ নাই পিছতবোৰ এনেও সঁচাটো ওলাই পৰে চ' সেনেকৈ ৰিলেশ্যনছে বেয়া হয় চ' প্ৰেম মানে মোৰ মতে সত্য প্ৰেম মানে সঁচা কথা ক'ব লাগে আৰু প্ৰেম মানে মষ্ট ইম্পৰ্টেণ্টলি প্ৰেম মানে লয়েল্টি মানুহ সদায় লয়েল থাকিব লাগে প্ৰেম কৰিলে আৰু যদি থাকিব নোৱাৰে দেন কৰিবই নালাগে বিকজ চিট কৰিলে মানুহৰ কেনেকুৱা ফিল হয় সেইটোতো চবেই জানে চ' প্ৰেম মানে মোৰ মতে লয়েল্টি প্ৰেম মানে অলপ টাইম দিয়া অলপ মৰম কৰা এনেকুৱা নহয় যে একদম মানে পূৰা বাট কমিটমেণ্টটো থাকিব লাগে মানে এনেকুৱা নহয় যে শ্বি ইজ নট হিয়াৰ চ' মানে মই বেলেগৰ লগত কিবা কিবি এনেকুৱা আৰু মানে সেইবোৰ নহ'ব প্ৰেম মানে কমপ্লিট কমিটমেণ্ট মোৰ মতে চ' সেইটোৱে বুজোঁ আৰু ইজনে সিজনৰ কেয়াৰ কৰা ঠিক আছে বাৰু এইবাৰ কোৱা এইবাৰ সুধিম যে বৰ্তমানৰ তুমি প্ৰেমৰ সম্পৰ্কত আছে নে নাই একচুৱেলি মোৰ ৰিচেণ্টলি যোনটো মানে ব্ৰেকআপ হৈছে আই গেছ তাৰপিছত মানে মই আৰু বেলেগৰ লগত ৰিলেশ্যনটো তেনেকৈ ভাবিব নোৱাৰিম পটককৈ আই কান স্কিপ টু চাম আদাৰ গাই মানে তেওঁ মোক তেওঁ মানে মোৰ এটা ফাৰ্ষ্ট লাভ বুলি ক'ব পাৰি মানে বাকী মইতো ক'লোৱে যে ফাৰ্ষ্ট লাভ মানুহৰ ছিৰিয়াছ টাইপৰ নাছিলে মই বুজাই নাছিলোঁ সিমান বাট তেওঁক পাই পেলাই মই ৰিয়েলাইজ কৰিলোঁ যে প্ৰেম কি হয় মানে ৰিলেশ্যনটো ইমান দিনৰ নাছিলে মানে ওৱান এণ্ড এ হাফ মান্থ সেনেকুৱামান আছিলে এনেকুৱা মানে একদম শ্বৰ্ট পিৰিয়ডত বাট মই ছিৰিয়াছ হৈ গৈছিলোঁ বিকজ মানুহে যদি প্ৰেম কৰে তেতিয়া মানুহ একদিনতো মানুহে সঁচাকৈ প্ৰেমত পৰিব পাৰে চ' ময়ো তেওঁৰ লগত সঁচাকৈ প্ৰেমত পৰিছিলোঁ দেন তেওঁ খুব ধুনীয়া গান গাইছিল চ' তেওঁৰ গান শুনি তেওঁৰ চকুকেইটা দেখি তেওঁৰ হাঁহিটো দেখি মই মানে তেনেকৈ প্ৰেমত পৰিছিলোঁ ফাৰ্ষ্টতে বাট পিছত পিছত গৈ গৈ মানে মোৰ ফিলিংটো বহুত ডিপ হৈ গ'ল এণ্ড চ' মই তেতিয়া ৰিয়েলাইজ কৰিলোঁ যে প্ৰেম কি হয় মানে তেওঁ যেতিয়া মোক ইগন'ৰ কৰা হ'ল বা তেওঁ যেতিয়া মোক মানে এৰি থৈ গ'ল ক'ব গ'লে তেতিয়া মই ৰিয়েলাইজ কৰিলোঁ যে প্ৰেমত মানুহে দুখ পালে কেনেকুৱা কেনেকুৱা এটা মানে দুখ হয় মানুহৰ মানে সেইটো মানে মানুহজনী কমপ্লিটলি ভাঙি পৰে মানুহজনীয়ে হওক বা ল'ৰাটোৱেই হওক কমপ্লিটলি ভাঙি পৰে চ' মই মানে মানুহ ভাঙি পৰে চ' মই নিবিচাৰোঁ যে অন্য কাৰোবাৰ লগত তেনেকুৱা হওক বাট তেওঁ ছিংগাৰ আছিল তেওঁ খুব ভাল ছিংগাৰ তেওঁ খুব ধুনীয়া গান গায় আৰু মই আশা কৰোঁ তেওঁ ভৱিষ্যতেও খুব ভাল গান গাই থাকিব এনেকেই তেওঁ ধুনীয়া গান গাই থাকিব বাট মানে তেওঁৰ প্ৰতি মোৰ যোনটো প্ৰেম আছিলে আই ডোণ্ট থিংক চ' বেলেগলৈ পটককৈ তেনেকৈ মই স্কিপ কৰিব পাৰিম মানুহে কয় যে আৰু তই ভাল ল'ৰা পাই যাবি বাট ফিলিংটো মোৰ যোনটো তেওঁৰ বাবে আহিছিলে সেইটো এটা বেলেগ ধৰণৰ ফিলিং আছিলে মানে বুজাব নোৱাৰা অঁ পপুলাৰ গায়ক বেছ
he is very popular. But I mention korbo noharo naam. But okay, okay. Kena koi hoisile? Prem tu kena koi hoisile? First thi duka. Prem tu hoisile. Ami Instagram ot kotha pati silu first sote. Moi tar fan asilu agote. Tar moi tar gaan bilak khuni silu. But then moi tar Instagram ot message korilu ek din ki bata problem hoisile mo. Then tar kole je tar gaan ata loy pelai mane ki bata problem hoisile. Tar moi kolu. Tar moi krogala reply dile. Tar moi mane bhur excited ho bolu je tar reply dise. Then henake hedinahon kotha pati pelai thoi dilu tar pisot bohut din pisot kiba eta occasion asile mota wish korisilu mane hei tetia wish korte mane teo muk like respond korile bhalke then kotha patile patute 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 then aku next day kotha patile henake patute patute mo number khujile tenake whatsapp ot kotha pata hol phone ot rati rati kotha pata hol tenake logu palu then log pai log paisu kebar mane bahut bar paisu nopon hoy kintu teor mane concert ote moi paisu kisi ke tanglo teor already girlfriend asil nei agote teor actually eta relationship already asile teor ghor pra thik kori thoi disile but teor hetu kotha mo kobo pora nasile khulake so hetu karone moi hetu bostu gom puan asilu pisot moi jeta gom paisu titia moi completely bhangi porisilu because moi teor logot eta future dekhisilu moi teor logot bia patar moi teor logot eta family korar future dekhisilu but teor mane just as a girlfriend I guess muk loisile but teor hosake hoyto bhal lagisile hetu karone hoyto teor loisile ভাল লাগিবই পারে মানুহৰ কিন্তু তেওঁ মোক সঁচা কথাটো কব লাগিছিল তেওঁ সেইটো কথা নকলে মোক মোৰ ডেটিং কৈছিলে জনাই ডেটিং বা তেনেকুৱা টাইপৰ আছিল প্ৰেমিক প্ৰেমিকা যেনেকৈ ডেটিঙত যায় না না কেজুৱেলি লগ পাইছা না কেজুৱেলি লগ পাইছো তেনেকৈ ডেট ডেট তেনেকুৱা নাই সো মানে যেতিয়া মই গম পালোঁ যে তেওঁ অলৰেডি আছে তেওঁৰ লাইফত কোনোবা এগৰাকী তে মই তেতিয়া বহুত বেয়া লাগিলে মোৰ কিমান কিমান দিন মানে ব্ৰেকআপ হোৱা 2 weeks man was 2 weeks the pizza for sans asena nai pizza etu ma gom na pao but mane teo jehetu teo life ot egora ki ase so moi teo life ot ahi pela ki korim mane hetu but moi mur follow pra teo bhal pai thakim hetu moi mur follow pra bhal pai thakim ar teo bhal hoatu bisarim baki teo bhal pai na pai kintu teo upor মই তেওঁক কেতিয়াও ফোর্স নকৰোঁ কাৰণ ভাল ভাল পাবলৈ মানুহে কেতিয়াও ফোর্স কৰিব নোৱাৰে তেওঁ ফাৰ্ষ্টতে মোৰ ওচৰলৈ সঁচাকৈ ভাল পাই আহিছিল তেনেকৈ যদি ভাল পায় তেতিয়া বেলেগ কথা কিন্তু তেওঁ ফোর্সফুলি যে তুমি মোৰ লগত থাকিবই লাগিব সেইটো কেতিয়াও কৰিব নোৱাৰে ভাল পোৱা মানুহৰ লগত তুমি কেতিয়াও কৰিব নোৱাৰা তেওঁ তোমাক প্ৰপোজ কৰিছিল নে তুমি কৰিছিলা কি নাই নাই তেওঁ প্ৰপোজ কৰিছিল তেতিয়া ইনষ্টাগ্ৰামত নহয় হোৱাটছএপত দেন relation to start whole then I love you but mane relation bostu to moi teneka nubujhu je manuhe mane I love you kole je mane eta relationship start hoi gol so din lage sob bostu heri hote so moi jetia ta lok palu titia moi basically mane premote porilu aru kobo hole so he aro mane etia এটা বহুত মানে হার্ট হৈ আছে হার্ট তো হৈছে না এটা কি অলপ হেই হৈছে প্রথম প্রথম কেইদিন বেছি হৈছে প্রথম কেইদিন বহুত বেছি হৈছিল বহুত বেছি বাট তাৰপিছত লাহে লাহে এতিয়া অলপ ৰিকভাৰ কৰিছো বাট ষ্টিল আৰু লাভ ইজ লাভ ইংলিছ মেমে সকলোকে ক্ৰেজি কৰি আছে এই ইংলিছ মেম আজি হাৰ্ড হৈছে কোনে হাৰ্ড কৰিছে হু ইজ দিছ সিংগাৰ আমি জানিব লাগে কোন হয় এইটো মই আপোনাক ভাবকচোন মই ৰৈব পৰা নাই মই কি ভাবি আছো কোন হয় পপুলাৰিটো বহুত আছে অসমত এইটো মই কোৱা নাযাব কিবা গেছ দিব পাৰিবা নেকি কিবা কিবা তোমাৰ সেই কিনিব পাৰিবা নেকি হিণ্ট হিণ্ট ইয়া অফ কেমেৰা দিম ইয়াতে দিব নোৱাৰি বিকজ তেওঁৰ এটা বহুত এটা পাৰ্চনেলিটি আছে তেওঁৰ বহুত নাম আছে ফেম আছে ইয়াতে চ' মই নিবিচাৰোঁ যে তেওঁৰ ফেমটো নষ্ট হওক ইয়াতে বহুতেই আছে দেই বহুত ছিংগাৰ আছে ইয়াতে বহুত ভাল ভাল ছিংগাৰ বহুত ভাল ভাল আমাৰ অসমত বহুত ৰাইজিং ষ্টাৰ ওলাইছে আমাৰ ইয়াতে কিন্তু মানে সেনেকৈ যদি মানুহ এজনৰ নাম মেনশ্যন কৰি দিয়া হয় তেন্তে তেওঁৰ ইমেজটো অলপ বেয়া হৈ যায় ন আৰু যিহেতু তেওঁৰ ফেমিলি আছে ফ্ৰেণ্ডছ আছে চ' এটা তেওঁৰ ডিগনিটি আছে ৰেচপেক্ট আছে সেইটো মই বচাই ৰাখিব বিচাৰোঁ সদায় বিকজ আই ষ্টিল লাভ হিম ঠিক আছে অ'কে এতিয়া ইংলিছ মেমৰ যে হ'বলগীয়া ফিউচাৰত হাজবেণ্ড কেনেকুৱা ভাবি হোৱাটো বিচাৰে সেইটো জানিব বিচাৰিব হাজবেণ্ড হাজবেণ্ড বা যি হওক এতিয়া বয়ফ্ৰেণ্ডত তুমি ক'লাই বাৰু তথাপি হাজবেণ্ডটো গৰাকী কেনেকুৱা ভাবিছিলে একেই হ'ব তথাপিও তোমাৰ পৰা জানিব বিচাৰিম হাজবেণ্ড ফাৰ্ষ্টতে ওখ হ'ব লাগিব
দেন মাতটো ভাল হ'ব লাগিব লাইক অলপ গান চান গাব পাৰিলে ভাল পাম মই বিকজ গান গোৱা মানে গান গাব নোৱাৰে বিলাকৰ কি এইবিলাক চাই আছে তেওঁলোকৰ কি হ'ব হা গান গাব নোৱাৰা মানে বেয়া নহয় দেই বাট গান গালে মানে মোৰ এটা উইকনেছ বেছি আহে আৰু চ' মাতটো অলপ ধুনীয়া হ'ব লাগে দেই দেন সেইবোৰ বাৰু ধেমালি কথা বাট মষ্ট প্ৰবেবলি তেওঁৰ মানে আমিও ওখতে কিন্তু বাকী নাজানো তেওঁৰ কমিটমেণ্ট থাকিব লাগিব তেওঁৰ লয়েল্টি থাকিব লাগিব তেওঁৰ মানে সেই বস্তুটো মই আটাইতকৈ বেছি বিচাৰোঁ আৰু মোৰ মাক আৰু মোক বহুত ৰেচপেক্ট কৰিবই লাগিব সেইটোৱে আৰু মোৰ এনেকুৱা কোনো বিগ ডিমাণ্ড নাই যে তেওঁ বহুত ডাঙৰ মানুহ হ'ব লাগিব বা তেনেকুৱা পইচা হ'ব লাগিব সেইবোৰ নাই দেই মোৰ মানে এটা ভাল ফেমিলি মেন টাইপ হ'ব লাগিব আৰু বহুত কেয়াৰিং হ'ব লাগিব মানে সেইটো বেছি বেচিকেলি সেইটোৱে কথা আৰু মোক যাতে চিট নকৰে বিকজ অলৰেডি আই এম চিটেড চ' আকৌ আৰু চিট হ'ব মন নাই মোৰ আৰু এতিয়া তোমাৰ শুনিলোঁ গোটেইখিনি আৰু তোমাৰ তেনেকুৱা প্ৰেমৰ কিবা বা তেনেকুৱা ৰিলেশ্যনশ্বিপত কিবা মেমৰেবল মোমেণ্ট আছে নেকি কিবা তেনেকুৱা মনত থকা কমেডি হওক ফানি হওক বা চিৰিয়াছ হওক তেনেকুৱা কিবা মোমেণ্ট আছে বয়ফ্ৰেণ্ড বা আগৰ এক্স বয়ফ্ৰেণ্ড বা কাৰোবাৰ লগত বা তেনেকুৱা কিবা ফানি মোমেণ্ট কিবা আছে বা তোমাৰ কাৰণে কিবা কৰিছে কোনোবাই বিৰাট আখ তৰাটো আনি দিম বুলি কোৱা নাই বাৰু এনেকুৱা মেমৰেবল মোমেণ্ট মানে কি আৰু তেওঁ আগৰো হ'ব পাৰে কোনোবা আগৰতো তেনেকুৱা মানে মই লগেই পোৱা নাই চ' তেনেকুৱা মানে এনেই ফোন মানে মেছেজতে কথা পাতা চ' তেনেকুৱা কি মেমৰেবল হ'ব এওঁৰ লগত মানে কি আৰু এওঁক মই যেতিয়া ফাৰ্ষ্ট টাইম ষ্টেজত লগ পাইছিলোঁ যেতিয়া তেওঁ মোক তেওঁ অন ষ্টেজে আছিলে তেওঁ তেনেকুৱা মানুহ নহয় যে তেওঁ বেক ষ্টেজ যাব তেওঁ অন ষ্টেজে মোক লগ কৰিছে অন ষ্টেজে মোৰ হাতত ধৰিছে চ' দেট ৱাজ মাই প্ৰেচিয়াছ মোমেণ্ট আছে চব পোৱা নাযায় চব পোৱা নাযায় কিন্তু ইমানবোৰ ফাংচন হৈ আছে এতিয়া ইমানবিলাক চিংগাৰে গান গাই আছে তাৰ মাজতে আৰু হাতত ধৰিছিলে দেন মই কথা পাতিছিলোঁ দেন ভালকৈ বহালে চহালে তেওঁৰ মেম্বাৰ্ছখিনিও খুব ভাল আছিলে মোক ভালকৈ চবেই ৰেচপেক্ট দি কথা পাতিছে মোক বহালে মোক তেওঁৰ লগত বহাইছে কথা পতাইছে চিনাকি কৰাই দিছে তেওঁ সেই মোমেণ্টটো মোৰ কাৰণে বহুত প্ৰেচিয়াছ আছিলে বিকজ মই ভবা নাছিলোঁ তেওঁৰ নিচিনা মানুহ এজনে মোৰ নিচিনা ছোৱালী এজনীক পটককৈ ইমান মানে ইমান ইজিলি ইমান ভালকৈ ইমান ইমান ৰেচপেক্ট দিব বাট পিছত এনেকুৱা হ'ব বুলি মই ভবা নাই অফক'ৰ্ছ তেতিয়া মই একোৱেই নাজানিছিলোঁ বাট সেইখিনি সময় মোৰ কাৰণে বহুত প্ৰেচাৰ আছিলে কাৰণ মানে কি আৰু এনেকুৱা নহয় যে তেওঁ খুব ডাঙৰ ছিংগাৰ বা তেওঁ খুব ডাঙৰ এক্টৰ সেইটো কাৰণে মই ফূৰ্তি পাইছিলোঁ সেইবোৰ নহয় তেওঁ এজ এ পাৰ্চন যে মোক অন ষ্টেজ বেক ষ্টেজ নহয় দেই অন ষ্টেজ যে মোক কেনেকৈ মানে হেৰি কৰিছে সেইটোৱে মোৰ কাৰণে বহুত প্ৰেচিয়াছ মোমেণ্ট আছিলে তুমি যে মোক সেইদিনা এটা গান পঠাইছিলা গাই সেইগৰাকী ছিংগাৰ নেকি ভাবিব পাৰা নাম নকবা দেই মই মোবাইলটো পেলাই দিম কেমেৰা পেলাই দিম চব পেলাই দিম সেইটো নহ'ব কৈছে বাৰু মোক বাট মই ক'ব নোৱাৰোঁ মোক মেইল কৰিলেও মই ক'ব নোৱাৰোঁ মেছেজ কমেণ্ট ইনষ্টাগ্ৰাম মেছেজ কৰিব বাট নাজানো ট্ৰাই কৰিম ৰিলেশ্যনশ্বিপৰ বিষয়ে একো ভবা নাই মানে আই ডোণ্ট ৱান্ট এনি মোৰ ৰিলেশ্যনশ্বিপছ যদি ৰিলেশ্যন হ'ব আছিল তেওঁৰ লগতে হোৱা কথা আছিল এতিয়া মই মোৰ কেৰিয়াৰত কনচেনট্ৰেট কৰি আছোঁ কাম কৰি আছোঁ কলেজ কৰি আছোঁ সেনেকৈ মোৰ চলি আছে বাট মই জে বি ল' কলেজত কৰি আছোঁ একচুৱেলি দেন এতিয়া মই বৰ্তমান কৰি আছোঁ তাতে চ' পঢ়ি আছা মানে কি শিকাই আছা পঢ়ি আছোঁ পঢ়ি চ' জে বি ল' কলেজত কৰি আছোঁ দেন মই এক্টিং লাইনতো নিজকে ছাকচেছফুল বনাব বিচাৰোঁ বিকজ এই লাইনটো মোৰ খুব মানে ড্ৰিম লাইন হয় মোৰ এইম হয় ক'ব গ'লে চ' ভাবোঁ যে মই নিজে ছাকচেছফুল হ'লে এনেও লাইফত কোনোবা নহয় কোনোবা ভাল মানুহ আহিবই কিন্তু তেওঁক পাহৰাটো মোৰ কাৰণে ইমান ইজি নহয় চ' চাওঁ লাহে লাহে যদি
যেতিয়া মুভ অন করিম যদি মানুষ অটোমেটিকালি লাইফলে আহে যদি ভাল লাগি যায় তেতিয়া মানুহে নিজকে রখাব নোৱাৰে সো তেতিয়া যদি কিবা হয় তেতিয়া বেলেগ কথা বাট বর্তমান মই কোনো রিলেশনশিপৰ কথা ভাবা নাই দা অপশন দিছো তোমাক এটা হল হয়তো যদি পেটসাফ হয় ভাল কথা তেওঁ লগত যদি নহয় আমি আশা কৰিছো তুমি ভাল এগৰাকী লৰা পোৱা ভৱিষ্যতে সো বেষ্ট উইচেছ থাকিলে থ্যাংক ইউ থ্যাংক ইউ সো মাছ ফর খুব সুন্দর করে তুমি শেয়ার কৰিলা ভাল লাগিলে থ্যাংক ইউ সো মাছ থ্যাংক ইউ